মানে এদিনতে 400 টাকা আপুনি ইনকাম কৰিছে তো হেটুৱে হৈ গল স্মার্ট ওয়ার্কৰ ডিফারেন্স কি খবৰ আপোনালোক মই প্রিন্স ভৰালে কৈ আছো আজি এই ভিডিওটো মহিলাসকলৰ কাৰণে বা সোৱালীৰ কাৰণে সোৱালী বিলাকে ঘৰতে বহি থাকে WhatsApp মোবাইল গার্লফ্রেন্ডৰ বয়ফ্রেন্ডৰ লগত এবোৰ লিলিমাই কৰি থকাত কৈ কি ৰে পয়সা কমাব পাৰিব হেটো আজি মই আপোনালোকক দেখুৱাম এটা চান্স আহি আছে অসমৰ ব্যৱসায় ক্ষেত্ৰখন মহিলা সোৱালীৰ কাৰণে বহুত ভাল মানে গতিকে কি ব্যৱসায় কৰিব আপোনালোকে ভিতৰলে আহক মোৰ লগত ভিতৰলে আহিলে গম পাব সোৱালী বোৱাৰীবোৰে আজি এইটো ভিডিঅ' চাওক আজি যিটো ভিডিঅ' চাব এইটো আপোনাৰ লাভ হ'ব কেলৈ লাভ হ'ব আপুনি ঘৰতে বহি গামোচা বৈ থাকে তেতিয়া গামোচা বৈ দাম নাপায় উচিত মূল্য নাই তেনেকুৱা ধৰণৰ কথাবোৰ কয় বা আপোনালোকৰ নিমিলেগৈ হাজিৰা নপৰেগৈ বুলি কয় কিন্তু আজি মই যিটো পদ্ধতি দেখুৱাম যিটো তাঁত বোৱাৰ স্মাৰ্ট ৱৰ্ক দেখুৱাম ন সেইটোৱে আপোনালোকক হয়তো এবাৰ হ'লেও ভাবিবলৈ বাধ্য কৰিব মই শিপিনীয়ে হওঁ নেকি মই তাতে বওঁ নেকি কাপোৰ ব্যৱসায় কৰোঁ নেকি ভাবিব আৰু বৰ্তমান সময়তটো বহুত ভাল হৈছে এইটো পাৱাৰ লুমৰ গামোচা মামাইটো বন্ধ কৰি দিলে অসমত পাৱাৰ লুমৰ গামোচা এতিয়া নচলে অসমীয়া শিপিনীয়ে বোৱা গামোচা চলিব গতিকে এইটো ব্যৱসায় বৰ্তমান সময়ত মহিলাৰ কাৰণে ছোৱালীৰ কাৰণে অতি ভাল আমাৰ প্ৰথম কামটো হৈ গ'ল ববিন লোৱা এইটো তেওঁলোকে ঘৰৰ ভিতৰতে কৰি আছে এইটো ধুনীয়াকৈ ববিন লৈছে এইটো তাঁত লগাব ন হয় তাঁত লগাব এখন কি লগাব গামোচা বব গামোচা ববৰ কাৰণে তেওঁলোকে ইয়াত ধুনীয়াকৈ এইটো ববিন লৈ আছে ববিন লোৱাৰ পিছত এইটো ঠিক একেই ববিনে লৈ আছে এইখিনি সেইটো ৰঙা আৰু এইটো হৈ গ'ল বগা সূতা বেলেগ বেলেগ তাৰপিছত ববিনটো যেতিয়া ল'ব ববিন লোৱাৰ পিছত কাপোৰখন আমি ববৰ কাৰণে সাজু কৰিব লাগিব দীঘলকৈ এনেকৈ ক'ব লাগিব ইয়াত গোটেই কাৰবাৰটো তেওঁলোকে ইয়াত কৰিব সেইটো যুগ গ'ল আৰু আপোনালোকে ঘৰ দীঘল পদূলি লয় ফিল্ডত লয় এই যিটো কাম কৰিছিলে সেইটো কাৰবাৰ গ'ল ন বাইদেউ সেই ববিনখিনি আনিলোঁ মই বলে এজনী বা সেই ববিনখিনি আনিলোঁ ক'ত লগাব তাৰপৰা এই বস্তুটোত লগায় ববিনৰ ফ্ৰেম এইটো অঁ সেইটোতো বা হৈ গ'ল এতিয়া ইয়াত ববিনৰ ফ্ৰেমত এনেকৈ লগাই দিয়ে অঁ তাৰপিছত লগাই দি ইয়াত কি হ'ব বাইদেউ আপোনাৰ জাকিটোৰ কাৰণে ব্যৱহাৰ কৰা হয় এইটো কি মেচিন বুলি কয় এইটো আইৰণ হিল হয় আইৰণ হিল হয় আচ্ছা ইয়াত কি হ'ব গোটেই কথাটো ভালকৈ কওকচোন ইয়াৰ পৰা আপোনাৰ আমাৰ ড্ৰামত যাব এই যিখন গামোচা লগাইছে এই ড্ৰামটোত তেওঁলোকে ড্ৰামত যাব বুলি কৈছে ড্ৰামৰ পৰা এই তুলুঠাত পকাব ন কেনেকৈ পকায় এবাৰ দেখুৱাই দিয়কচোন ইমান স্মাৰ্টলি তেওঁলোকে কামবোৰ কৰি আছে শিপিনীৰ কামটো এইটো ইয়াত এনেকৈ পকাই আছে তেওঁলোকে এনেকৈ পকাই আছে এই ড্ৰামৰ পৰা ওলাইছে ন ড্ৰামত পকালে ড্ৰামৰ পৰা এইটো ওলাই ওলাই ইয়াত হৈ আছে এইটো তুলুঠা বুলি কয় আৰু এডাল কাণ মাৰি ন পলাছ জোখাই দিব কৈছোঁ এইটো তুলুঠা মই সৰু সৰু ল'ৰাবোৰকো চিনাকি কৰাই দিব আপোনালোকে অসমীয়া সম্পদ এইবিলাক এইটো কাণ মাৰি তাৰপিছত ইয়াত হৈ গ'ল গামোচাখন তুলুঠাত পকাই যাব পকি এই তুলুঠাত মানে পকাই লোৱাৰ পিছত এই বস্তুটো ক'লে যাব তালৈ যাব তাত ব তুলিব ব তুলিব এতিয়া মই আপোনালোকক ব কেনেকৈ তোলে সেইটো দেখুৱাই আছোঁ এইটোতো দেখিলে এইটো এটা এডভান্টেজ কি আছে প্ৰথম কথা বৰষুণ দিলেও ঘৰৰ ভিতৰতে ইয়াক কৰিব পাৰিব এক দুই বহুত বেছি মহিলাৰ প্ৰয়োজন নাই দুগৰাকী তিনিগৰাকী কামটো চলাই দিব পাৰিব জেগা কম লাগে মেইন কথা জেগা কাপোৰ লগাব পাৰোঁ ধৰক এতিয়া আমাৰ ইয়াত 60খন আছে 60খন গামোচা গাঁৱত লগাবলৈ হ'লে কিমান ডাঙৰ এৰিয়া ল'ব লাগিব বহুত দীঘল এৰিয়া নালাগে আপোনাৰ কিমান এইটো 10 ফুটৰ 10-15 ফুটতে লগাই দিছে 60খন গামোচা বঢ়িয়া ভাল লাগিছে ইয়াত আহি মোৰ ময়ো এক প্ৰকাৰ মানে শিপিনী হ'ম নিচিনা লাগিছে এতিয়া মই আপোনালোকক ব কেনেকৈ তোলে সেইটো দেখুৱাইছোঁ আহক মোৰ লগত আহক পটাপট আহক আৰু এই ইয়াত বাইদেউহঁতে ব তুলি আছে ইয়াত ব তোলা কাৰবাৰটো সেই এটা এনেকৈ ব তোলা চুঙা লয় গোলকৈ লৈ লৈ এনেকৈ এনেকৈ তুলি থাকে বহি বহি হামিয়াই হামিয়াই মাহঁতে সেইবোৰ দিন গ'ল এতিয়া এবাৰ বেলেগ দিন আহি গ'ল এইটো কাৰবাৰ কৰি আছে তেওঁলোকে এইটো কি কৰিছে বাইদেউ ব তুলিছে এইটো ব তোলা হৈছে কি ষ্টাইলত ব তুলিছে মই চুঙাটো দেখা নাই যে ইয়াত এইটো ৰেডিমেড বৰ হয় বৰটো কিনি অনা হৈছে আমি মানে চুঙাটো ব্যৱহাৰ নকৰাকৈ এইটো ৰেডিমেড বৰতে হৈ গৈছে মানে আচ্ছা ৰেডিমেড বৰ বুলি কৈছে চুঙা কিনিব নালাগে এইটো অট'মেটিক হৈ যাব ন তাৰপৰা এইটো যে হৈ গ'ল বাইদেউ এইটো ব তোলা হৈ গ'ল বুলি ধৰি ল'লোঁ আমি এইটো স্মাৰ্টে হয় মই আপোনালোকৰ কামবোৰ স্মাৰ্ট দেখিছোঁ তাত দেখিলোঁ সেইটো এটা স্মাৰ্ট গামোচা লগোৱাটো দ্বিতীয়তে এইটো এটা বৰ তোলাটো স্মাৰ্ট দেখিছোঁ তৃতীয়তে ইয়াৰ পিছত কি হ'ব ইয়াৰ পিছত ৰাজ ভৰাব ৰাজ ক'ত ভৰাব ৰাজ আপোনাৰ ইয়াতে ল'ব ৰাজখন আঁৰি লৈ তাত ভৰাই যাব ৰাজ ভৰাৰ সময় হোৱা নাই যিহেতু ৰাজ ভৰোৱাৰ পিছত কি হ'ব শালত আহিব শাললৈ আহিছোঁ আমি এনেকুৱা এখন যেনিবা ধৰি ল'লোঁ শাললৈ আহি গ'ল এখন আমাৰ যিখন ট্ৰেডিশ্যনেলি চলি আহিছে এখনে হয় গাঁৱত যিখন আছে এইখন ন কি নাম আপোনাৰ সংগীতা শইকীয়া
কি বই আছে বাইদেউ এখন ইয়া শার্ট অফ পিস আৰু সল একেলগে আছে শার্ট অফ পিস আৰু সল সল বই আছে ইয়ার মই বাইদেউ এটো কামটো অলপ স্মার্টনেস টু দেখিছো এটোটো এটো এটো গাঁৱৰ হস্তাছ নব এক এখন কিবা ফিটা ষ্টাইল দেখিছো এবো আর্ট বলি কয় নে আমার সানেকি আছে ধরক ফুলর গুটেখিনি ইয়াত ফুলটো যেটো ডিজাইনৰ দিম হে কাটখিনি কাটিয়া না হৈছে আচ্ছা আৰু কোট কাটিছে এটো আমার তিনচুকিয়া বাবু কাটিব পাৰে ন হয় হয় মানে আমার ইচ্ছা সব আমি যেতিয়া গাঁৱত হেৰি কৰিছিল আমার মা হতে কৰে বা বাইদেউ হতে কৰে এই কিবা এডাল লয় এডাল কি বুলি কয় এডাল ফুল তোলা কাঠিডাল লয় এনেকে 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 কৰি থাকে হেতু কাম ইয়া নহয় মানে এখিনি দরকার নাই ধরক মানে কম সময়ত আমি খুনকালে কৰিব পৰাকে ধরক এখন হালখনৰ নাম কি হয় জাকার্ড এটো ইয়া কাম খুনকালে হয় খুনকালে হব তুমি দাঙি দেখাই দিয়াছো না দাঙি দিয়াছোন চাও এইটো দাঙি দিছে বহাই পেলাই এনেকে বহাই দিলে দাঙি দাং খাই গল এতিয়া তাই আকৌ মাকোটো ভৰাব শিপিনীজনীয়ে বা ভতিজা কাৰবাৰে বেলেগ মাকোটো সোমালে অঁ এইটো হৈ গ'ল এতিয়া এইটো বা নেমাৰিবা হা এতিয়া এইটো তলফালে মাৰিব ন ধামকৈ এতিয়া কেনেকৈ মাৰে মই তলফালটো দেখুৱাই দিছোঁ চাওক এই তলফালে এতিয়া ধামকৈ মাৰি দিব এইটো মাৰি দিলে এইটোকে কোৱা হয় স্মাৰ্ট ৱক এখনে মানে আমাক গাঁৱত এখন গামোচা ববলৈ দুদিন লাগিলে এখনত কেইদিন লাগিব আমাৰ একেদিনাই দুখন তিনিখন পাৰে তেওঁলোকে এই ছোৱালীগৰাকীক চাওক কিমান স্পীড তাত বব পাৰিছে তাই এখন গামোচা ববলৈ যি দেখিছোঁ যিটো স্পীডত মাৰিছে ন মেচিনতকৈ স্পীড তাই মন কৰক ইমান স্পীড কেনেকৈ মাৰে বাইদেউ অভিয়াস হৈ গৈছে এদিনত কেইখন গামোচা বয় এদিনত এদিনত দুখন বনাওক দুখন বয় মানে দুখন যে বব তাই এহেঁতকতো আপোনালোকে পে'মেণ্ট কৰে দুখন বলে সেইটো কি হিচাপত পে'মেণ্ট কৰে তেওঁলোকৰ আমাৰ ফুলৰ ওপৰত ডিপেণ্ড কৰি পে'মেণ্টটো হয় আৰু ফুলৰ ওপৰত ডিপেণ্ড কৰি পে'মেণ্টটো হয় অঁ অঁ আপোনালোকে যিটো কয় কাম কৰে আমাকতো গাঁৱতো কৰে আপোনালোকে কৰিছে চাগে ইয়াৰ আগত নিজৰ ঘৰত বৈছে চাগে ইয়াতে প্ৰথম ট্ৰেইনিং লৈছে আচ্ছা ট্ৰেইনিঙো দিয়া হয় নেকি হয় ট্ৰেইনিং দিয়া হয় প্ৰথম ট্ৰেইনিং দি লয় প্ৰথমে শিকাই লয় শিকাই লোৱাৰ পিছতে বোৱাই হয় আমাৰ ইয়াত তেনেকুৱা ধৰণৰ নাই ন আমি প্ৰথম আৰম্ভ কৰিছোঁ ধৰক ইয়াত নতুন আমি তেনেকৈ পোৱাই নাছিলোঁ আমি দুগৰাকী বাইদেউ শিকি আহিলোঁ মই আৰু বাইদেউ এগৰাকী তাৰপিছৰ পৰা তেওঁলোকক হেৰি কৰি লৈছোঁ আৰু ট্ৰেইনিং আচ্ছা ইয়াত কোনোবা আগৰ পৰা বৈ থকা ঘৰত বৈ থকা আছে নেকি বাৰু কোনোবা একদম নতুন নেকি মই মানে মই পাৰ্থক্যটো সুধিবলৈ বিচাৰিছিলোঁ তেওঁলোকৰ ইনকমটো আছে বাইদেউ মই বাইদেউৰ ওচৰলৈ আহিছোঁ আপুনিতো ঘৰত তাঁত বৈছিলে বৈ মানে চাগে বিকিছিলেও বিকিছিলে কি নাম আপোনাৰ নমস্কাৰ মোৰ নাম বেবী কাকতি বেবী কাকতি ঘৰত গৈ আপুনি ঘৰত বৈছিলে তাঁত বিকিছিলে কাপোৰ আৰু ইয়াতো বৈছে ইয়াতো আপুনি টকা ইনকম কৰিছে পাৰ্থক্য কি আছে পাৰ্থক্য এইটোৱে এটা মানে ঘৰত এদিনত নহয় ইয়াত এদিনতে মানে এখন গামোচা মানে দুদিন এখন এদিনত মানে দুখন গামোচা ওলায় ইয়াত ওলায় ওলায় কিন্তু ঘৰত নোলায় ঘৰত ইয়াত এদিনত দুখন গামোচা ওলায় ঘৰত এদিনত কেইখন গামোচা ওলায় এখনো নোলায় নোলায় দুদিন লাগে এখন গামোচা বেছি লাগে তিনিদিন চাৰিদিন তেনেকৈ লাগে চাৰিদিন লাগে এখন গামোচা আচ্ছা মই গামোচা এখনৰ দাম যদি কওঁ এনে কেইটকা আপোনাৰ মতে এতিয়া এতিয়া দুশ টকা চাৰিদিন যদি লাগে আপুনি চাৰিদিনত ২০০ টকা পইচা ইনকাম কৰিছিলে হয়নে হয় একদম চিম্পুল ফুলৰটো ধৰিছোঁ চাৰিদিনত আপুনি ২০০ টকা ঘৰত বলে ইনকাম কৰিছিলে তাৰমানে আপোনাৰ এদিনত ৫০ টকা হ'ল এতিয়া আপুনি ইয়াত এদিনতে দুখন গামোচা বব পাৰে মানে এদিনতে ৪০০ টকা আপুনি ইনকাম কৰিছে তো সেইটোৱে হৈ গ'ল স্মাৰ্ট ৱৰ্কৰ ডিফাৰেঞ্চ এনে ট্ৰেডিশ্যনেলি ঘৰত কাম কৰি থকা আৰু স্মাৰ্টলি কৰাৰ মাজত যে পাৰ্থক্য আছে সেইটোৱে হৈ গ'ল এইটো উদাহৰণ গতিকে আপোনালোকে কিয় নকৰে হে ট্ৰেইনিং লওক বাইদেউৰ নিচিনা বহুত অসমৰ মহিলা আছে কৰক কাম পইচা কমাওক আৰু এনেই হোৱাটছআপ ইনষ্টাগ্ৰাম কৰি বয়ফ্ৰেণ্ডৰ লগত লেকচাৰ মাৰি কি লাভ আছে এইফালে আহিছোঁ কি নাম আপোনাৰ কি নাম আপোনাৰ নমস্কাৰ মোৰ নাম এমলেন বাগে মই এটা ভাল লাগিছে চব ইয়ং ছোৱালী হয় ইয়াত ২০ৰ পৰা ১৮, ২০, ২১, ২২ এনেকুৱা ছোৱালী হয় ন হৈছে অঁ কেনেকুৱা লাগে ইয়াত কাম কৰি ভাল লাগে এই বৈ থকা সময়ত মোবাইল দিলে মনত পৰে নাই নাই নপৰে নপৰে ন পইচা মেন ন চলিবৰ কাৰণেতো মানুহ টকা লাগিবই হয় নাই বঢ়িয়া বাইদেউ হৈ গ'ল গোটেই প্ৰচেছটো মই দেখুৱালোঁ তেওঁলোকে বৈছে জাকাৰ্টত বৈছে কম সময়ত হয় স্মাৰ্টলি কৰি আছে বাইদেউহঁতে ইয়াৰ পিছত কাপোৰটো কাটি দিব ন চাদৰ এখন বৈ আছে চাদৰ এইখন এৰি কাপোৰ নেকি পলা ফুলটো অলপ ফ'কাছ কৰচোন মহিলাবিলাকে ভাল পায় ফুলটো এখন এৰি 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 ন আচ্ছা
এইটো মাকো চাওক ইমান সৰু এটি এনেকৈ বাচিব পাৰে নেকি মানে মই ইয়াত আহি এটা কথা ভাল লাগিছে এই যিটো শিপিনীয়ে তাঁত বয় ন গোটেই কনচেপ্টটোৱে তেওঁলোকে সলাই পেলাইছে ইমান টিকলি মাকো মই দেখা নাছিলোঁ জীৱনত কেতিয়াও এইটো এতিয়া এইটোৱে তেওঁলোকে ফুল বাছে দেখুৱাওক ক্ল'জ শ্বট লওক ফুলটো বাছে এইটো চাওক বাইদেউ বাচি আছে কি ধুনীয়াকৈ আকৌ এইটোৱে বাচিব এতিয়া এইটো কি ষ্টাইল মানে ন বাইদেউ সব সহজ কৰি পেলাইছে মানে এনেকৈ বাচি আছে এখন চাদৰ হৈ যাবগৈ আৰু বাইদেউ লাষ্টত ন কিমান দাম হ'ব এখনৰ দাম এখন এখন চাদৰ দাম এনে কিমান মান হ'বগৈ আপুনি যিখন পিন্ধি আছে মই বাইদেউক দেখুৱাবলৈ কৈছোঁ এইখন যিখন পিন্ধি আছে এইখন ইয়াতে পিন্ধা নি ইয়াতে বোৱা নেকি ইয়াতে বোৱা এখনৰ দাম কিমান হ'ব আপোনাৰ হিচাপে ইয়াৰ হিচাপে এখিনি 1200 1200 টকা হয় হয় আচ্ছা এখন কিহৰ হয় উলৰ উলৰ থাইলেণ্ডৰ হয় এখিনি থাইলেণ্ড হয় এতিয়া বাইদেউ ইয়াত যিখিনি বলে কাপোৰখিনি কাটিব ন ফিনিচিংটো আছে ন আমি সেইটো চাওঁগৈ অলপ এইটো হৈ গ'ল তেওঁলোকৰ ইয়াত ফাইনেল এনেকৈ তেওঁলোকে ইয়াত মানে প্ৰেজেণ্টেশ্যন কৰিবা বিকিব আৰু ধেৰ ধুনীয়া ধুনীয়া কাপোৰ দেখিছোঁ ক্ল'জ ল পলাচ ক্ল'জ ল'লে মানুহ চাই ভাল পাব এইবোৰ চাদৰ হয় এখন মেখেলাহে নি মোৰ ভুলেই হৈছে এইখন চাদৰ ন এখনো মেখেলাই এইখিনি তেওঁলোকে গামোচা এইখন বাইদেউ ইয়াতে বৈছে নেকি এখন কিহৰ হয় এইটো এখন মুগা মুগাৰ অঁ দাম কিমান এখনৰ অঁ দাম আছে মানে এইখনো কিমান অঁ ফুলটো চাই আৰু ফুল সৰু হ'লে কম দাম হ'ব এইবোৰ গামোচা এইখন টঙালী দেখিছে টঙালী চব বৈ ৰাখিছে এনেকৈ ধুনীয়াকৈ এইবোৰ বজাৰলৈ যাব এইটো কি হয় বেগ আচ্ছা অঁ এইটো বেগ এইখন কি হয় চেলেং নেকি এইখনতো সোণোৱাল কছাৰী মই চিনি পাইছোঁ কৃষ্ণগুৰু কোনখন এখন কৃষ্ণগুৰু গামোচা অঁ এখন মৰাণৰ অঁ চব ট্ৰেডিশ্যনেল গামোচাবোৰ ইয়াত বয় আপোনালোকে সুন্দৰ এতিয়া মোক এটা কথা ক'ব লাগে এই যিটো যি চব মানুহে কাম কৰে কিন্তু কৰিলে নহ'ব নহয় সেইখিনি বিকিবৰ কাৰণেতো এখন বজাৰ লাগিব হয়নে সেই বজাৰখন আপুনি ক'ত পাইছে আমাৰ প্ৰথম অলপ অসুবিধা হৈছিলে এতিয়া যিহেতু চৰকাৰে পাৱাৰলুম বন্ধ কৰি দিলে আমাৰ হেণ্ডলুমক প্ৰাধান্য দিছে সেইকাৰণে আমাৰ এইবাৰ খুবেই ভাল পুৰা ভাল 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 মানে কি নাম আপোনাৰ ইন্দ্ৰাণী গোস্বামী ইন্দ্ৰাণী গোস্বামী বাইদেউ হাঁহি মাৰিব পৰা হৈ গ'ল দিয়া আপোনালোকে হাঁহিব পাৰিব জেগাডোখৰ এইটো ফিলবাৰী ৰবৰগুৰি সোণোৱাল গাঁৱত আছে সোণোৱাল গাঁৱত আচ্ছা মই এইটো কথা ক'ব লাগে আপোনালোকে কাপোৰটো মই চালোঁ ইয়াত আমাৰ যিখন এনেকৈ বয় বা একদম ট্ৰেডিশ্যনেলি মাহঁতে যিটো পৰম্পৰাগতভাৱে বয় কাপোৰ সেই কাপোৰখনৰ মাজত কোৱালিটিৰ কথা কৈছোঁ দেই আৰু এই কাপোৰখনৰ মাজত কিবা পাৰ্থক্য আছে নেকি বাৰু পাৰ্থক্যটো আপোনাৰ এইখিনি মিহি হয় আৰু আপোনাৰ মানে ইখনতকৈ আমাৰ বহুতখিনি কোৱালিটি ভাল হয় ইয়াৰ ভালে হয় নেকি হয় হয় মইতো বেয়াহে হয় বুলি ভাবিছিলোঁ বেয়া নহয় ভাল হয় ভালে হয় হয় কাৰণ আমাৰ মানে বাঁহৰ ৰাঁচ নলওঁ ইয়াত আমি লোহাৰ ৰাঁচ লওঁ যিটো কাৰণে সমান হয় ধৰক বাঁহৰ ৰাঁচৰ কেতিয়াবা কাঠিৰ ইফাল সিফাল হৈ যায় ধৰক সদায় একে নাথাকে সেইটো কাৰণে ইয়াত যদি কোনোবাই ট্ৰেইনিং ল'ব বিচাৰে আপোনাৰ ওচৰত পাৰিব নাই পাৰিব আপুনি শিকাই দিব দিব শিকাই দিব গতিকে বাইদেউৰ ওচৰত আহক অলপ কামোৰক শিকি লওক বাইদেউৰ পৰা তাৰপৰা ঘৰত বহি বহি টকা কমাওক টকা উপাৰ্জন কৰক মই ইমানেই কৈছোঁ আৰু যদি ভিডিঅ'টো ভাল পালে বাইদেউ শ্বেয়াৰ এটা কৰি দিব কওক যদি ভাল পাইছে শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিব দদো পেজ ফ'ল' কৰিব প্ৰিন্স ভালিজ ব্লগ ছাবস্ক্ৰাইব কৰিলেও কৰিব নকৰিলেও নাই থেংক ইউ